Hello, my dear students. Welcome to our Ivan Online Coaching Center. Aru ami discussion kori ase to tomalokor 13.4 exercise tour. Pishokale ayaton jitu chapter ase tomalokor. Tar ami already 8 number question ke discussion kora hoi goise. Tomaloke je hokale swa nai teloke amar video descriptionot playlist or link bo dia ase. Tomala tar pra sagui chai lobo pariba. Thik ase? To aji ami aisu 9 number question to aru 9 number question to bahute easy question hoy eitu. Ekebare easy hoy. আৰু তোমালোকৰ ডায়াগ্ৰামটো কাখত দিয়াই আছে তে ইয়াতে কি দিয়া আছে চাইলো প্ৰথমতে বুজিলো আমি তাৰ পিছত হয় নে ইজি নাটান তোমালোকে নিজাকৈ গম পাই যাবা ইয়াত কি দিয়া আছে এটা লম্ব বৃত্তাকাৰ সুঙাৰ ভিতৰত আৰ বেখাৰৰ গলক এটা কোনোমতে হে সোমাব পাৰি তোমালোকে মোবাইলটো সকলে জানা এটা যেটো চাই আছে তোমালোকে মোবাইলতে চাই আছে হয় নে মোবাইলৰ কভাৰটো লগাইছ নে নাই তোমালোকে মোবাইলৰ যেটো কভাৰ আছে আমাৰ কভাৰটো কি হয় মোবাইলৰ সমানে হয় হয় নে Exactly, a lot of one com basic, a lot of one basic, a baro, com not a hero, com the guilt of borrowing. So, it to cover to just mobile to separate a marone, belag belag zibilla model or belag belag mobile or on a belag belag cover a marone. So, tenequa or honor a marata yate, figure at yase. It yase yate, the lombo pitagar, sungar vitor, a mar it which belona critic, sungar critic was to the assay. Ito, okay. সুঙাৰ বেহাৰ ভিতৰত আৰ বেহাৰৰ গলক এটা অৰ্থাৎ বেহাৰৰ কিমান দিয়া আছে গলকটোৰ বেহাৰৰ তোমালোকক দিয়া আছে আৰ দিয়া আছে এটোৰ গলকটোৰ বেহাৰৰ এইখিনি এটোৰ গলকটোৰ বেহাৰৰ এইখিনি দিয়া আছে তোমালোকক আৰ হৈ গল এখিনি হৰ হ'ব ইভাগে আৰ হ'ব আমাৰ কেন্দ্ৰবিন্দু এটো হৈছে সেন্টাৰ পইণ্ট আৰু আৰ এখিনি হ'ব আমাৰ বেহাৰৰ বা এটো সেদে হ'ব এনেকে আৰ ইভাগে আৰ হ'ব ইভাগে কি হ'ব আৰে হ'ব আমাৰ এটো আৰ হ'ব এতিয়া তাৰ পিছত কি কৈছে কোনোমতে সোমাব পাৰি এতিয়া তলৰ গৈটা নিৰ্ণয় কৰা কি কৈছে প্ৰথমটো হৈছে কি গলকটোৰ পৃষ্ঠকালি হৈছে আমাৰ যে গলকটোৰ পৃষ্ঠকালি আৰ বেহাৰৰ কিমান আৰ হৈনে নাই তো এক নম্বৰটো আনসার ডাইৰেক্টলি তোমালোকৰ সূত্ৰটো এই হ'ব আনসার গলকটোৰ কি হ'ব গলকটোৰ পৃষ্ঠকালি গলকটোৰ পৃষ্ঠকালি কিমান হ'ব 4 পাই কি হ'ব আৰ স্কোৱাৰ বেহাৰটো আৰে দিয়া আছে আমাৰ হয়নে সো পাই আর স্কোয়ার ইমানে হ'ব ইমান একক বা ইমান চেন বৰ্গ একক পৃষ্ঠকালি এইখিনি প্ৰথম আনসারটো হ'ল এটোৱে আৰু দ্বিতীয়টো আনসারটো চোৱা দিয়া দ্বিতীয়টোৰ কি দিয়া আছে আমাৰ চোৱা সুঙাটোৰ বক্ৰ পৃষ্ঠকালি সুঙাটো কোনটো বেলন আকৃতিৰ বস্তু যেটো আমাৰ অকে তো দ্বিতীয়টোৰ আনসার হ'ব আমাৰ সুঙাটোৰ বক্ৰ পৃষ্ঠৰ কালি বক্ৰ পৃষ্ঠৰ কালি তে সুঙাটোৰ বক্ৰপৃষ্ঠৰ কালি কিমান হ'ব আমাৰ তো তোমালোকে নিশ্চয় জানা বেলনাকৃতিৰ ইয়াৰ আগৰ আমি ক্লাছত পঢ়ি আহিছো বেলনাকৃতিৰ বস্তুৰ বক্ৰপৃষ্ঠৰ কালি কিমান আছিল আমাৰ 2 পাই আর ইনটু কি আছিল আমাৰ এইচ আছিল আমাৰ ওকে তো আমি কি লিখিম ফৰ্মুলাটো হৈছে 2 পাই আর ইনটু কি হয় এইচ এটা চোৱা ইয়াতে এইচ মানে কি হ'ব আমাৰ উচ্চতা এইচ মানে কি আছিল উচ্চতা উচ্চতাটো কিমান হ'ব আমাৰ ইয়াতে এইখিনি আর হয়নে আৰু ইয়াতে তলতো কি আছে আর আছে আৰু সার্প এইটো যিমান মানে গৰকটো যিমান এই বেলন আকৃতিৰ বস্তুটো সিমান কাৰণ আমাৰ কৈছে কোনোমতেহে সোমাব পাৰে মানে এইটো যিমানখিনি স্পেয়াৰটো যিমান হ'ব অৰ্থাৎ ব্যাস যিমান হ'ব ব্যাসটোৱে হৈছে বেলন আকৃতিৰ পাত্ৰটোৰ কি হ'ব আমাৰ উচ্চতা হ'ব আমাৰ অ'কে ইচ ইজ ইকুৱেল টু কিমান হ'ব টুৱাইজ আৰ হ'ব এইভাগে আৰ আছে আৰু এইটো চালি আৰ আৰ প্লাছ আৰ কিমান হ'ব টুৱাইজ আৰ চ' উচ্চতা কিমান হ'ব তোমালোকে টুৱাইজ আৰ তো এতিয়া আমি টু ইনটু পাই ইনটু আৰ আৰটো বেহাৰ বেলনটোৰ বেহাৰটো কিমান হ'ব চোৱা বেলনটোৰ বেহাৰটো এই আৰে হ'ব এইখিনি মানে বেলনটোৰ বেহাৰটো কি হ'ব আৰে হ'ব আমাৰ তো আৰ আৰটো আৰে থাকিব আৰু এইচৰ ঠাইত আমি কি লিখিম টুৱাইজ আৰ লিখিম আমি তো তেতিয়াহ'লে আমাৰ কিমান হ'ব টু ইনটু টু কিমান হ'ব ফ'ৰ পাই কি হৈ যাব আৰ স্কুৱেৰ অৰ্থাৎ আমি গলকটোৰ যিটো পৃষ্ঠকালি আছিল তো বেলনটোৰ বক্ৰ পৃষ্ঠকালি সেইটোৱে পাই গ'লোঁ আমি অ'কে আৰু আমি ধৰি লওঁ যে গলকটোৰ পৃষ্ঠকালি আমি এ ওৱান বুলি লিখিলোঁ আৰু এইটো হ'ল আমাৰ বেলনটোৰ পৃষ্ঠকালি আমি বা চুঙাটোৰ পৃষ্ঠকালি আমি এ টু বুলি ধৰিলোঁ নেক্সট আমাৰ 3 নম্বৰ কুৱেশ্যনত কি কৈছে চোৱা ওপৰত 1 আৰু 2 পোৱা কালিৰ অনুপাত এতিয়া চোৱা এই দুটাৰ অনুপাত উলিয়াব দিয়া আছে আমাৰ তো নিশ্চয় তোমালোকে গমেই পাইছা এইটো ইমানেই ইজি কুৱেশ্যন হয়নে তো এ ওৱান বাই এ টু ইজিকেল টু কিমান হ'ব আমাৰ এ ওৱানৰ কালি কিমান পাইছোঁ আমি 4 পাই আৰ স্কুৱেৰ আছিল এ টু মানে কিমান পাইছোঁ আমি 4 পাই আৰ স্কুৱেৰ হয়নে তো দুটা কেনচেলে যাব হয়নে নাই 4 4 পাই পাই কেনচেল যাই আছে আৰ স্কুৱেৰ কেনচেল যাই আছে গোটেইখিনি তো ইজিকেল টু 1:1 পালা তোমালোকে অৰ্থাৎ আমি এ ওৱান ইজ টু এ টু ইজ ইকুৱেল টু কিমান পালোঁ আমি 1:1 এইটোৱে হ'ল আমাৰ এনচাৰ
So, I already have gotten any question completely 13.4 or put a tomologue to the Osaka Halpizer and other video to like Sierra tomologue frame of follow into Sierra Goriba link or YouTube or zero link tomologue Sierra Goriba video link for Sierra Goriba group below. Okay, thank you so much.